নমস্কাৰ, মই মালবিকাই আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিবিধত যিবিলাক বস্তু মিলাইছোঁ আপোনালোকে সকলোৱে ইতিমধ্যে খাইছে, কিন্তু অলপ মই বেলেগ ধৰণে বনাইছোঁ আৰু এনেধৰণে ট্ৰাই কৰি চাব, বৰ সুন্দৰ পাব। প্ৰথমে এয়া চাওক, মই মটৰ লৈছোঁ, মটৰৰ গুটিকেইটা আঁতৰাই লৈছোঁ আৰু লগতে মটৰ আৰু কেতিয়াবা এনেধৰণে বাৰু বাকলি গুচাই খাই পাইছেনে, যদিহে নাই পোৱা তেনেহ'লে এবাৰ ট্ৰাই কৰকচোন এনেধৰণে বাকলি গুচাবৰ কাৰণে। গুচাবলৈ একেবাৰে সহজ, গুটিকেইটা উলিয়াই ল'ব আৰু আপোনালোকে মই কৰা ধৰণে কৰি চাব, তাৰ যিটো এটা টান অংশ থাকে সেই অংশটো এৰি যায়। এনেধৰণে আপোনালোকে আটাইখিনি বাকলি গুচাই ল'ব আৰু বহুত বেছি দিব নালাগে, যিমানখিনি মটৰ ল'ব তাতকৈ অকণমান কমি বাকলি ইউজ কৰিব। এনেধৰণে মই আটাইখিনি মটৰ গুচাই ল'ম। এয়া চাওক, আটাইখিনি মই গুচাই ল'লোঁ আৰু এতিয়া দেখিছে যে অকণমান দীঘল দীঘল হৈ আছিলে, যিহেতু মটৰখিনি ডাঙৰ আছিলে অকণমান চিৰাটো, সেইকাৰণে মই অকণমান সৰু সৰু কৰি লৈছোঁ আৰু ছাইডত যদি আঁহটো আছে সেইটোও মই এৰুৱাই লৈছোঁ। এনেধৰণে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, মাছৰ ৰেচিপি খুব সুন্দৰ হয় খাবলৈ, কেতিয়াও এনেকুৱা টেষ্ট পাহৰি নাযাব। এতিয়া চাওক মটৰৰ চিৰাটো গুচাই দিয়াৰ পিছত কেনেধৰণে বাকলিটো ৰৈ গৈছে। এতিয়া মই এখন কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীখনত অকণমান তেল দি লৈছোঁ। একেবাৰে কম তেল ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া আপোনালোকে দেখিছে যে ইয়াত মই এটা ডাঙৰ পিঁয়াজ লৈছিলোঁ আৰু সেই পিঁয়াজটো মিহিমিকৈ কাটিছোঁ, কাটি লৈ এইখিনি দিছোঁ ইয়াতে কেৰাহীত। এতিয়া মই পিঁয়াজখিনি অকণমান ভাজি ল'ম। পিঁয়াজখিনি অকণমান ভজাৰ পাছত মই কেইফুটামান আপোনালোকে দেখিছে ইয়াত নহৰু দিছোঁ আৰু নহৰু কেইফুটাও মই ভাল ধৰণে ভাজি ল'ম। আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিছোঁ বিলাহী। বিলাহী মই এটা লৈছিলোঁ আৰু এইখিনিও মই ভাল ধৰণে ভাজি ল'ম। খুব ভালকৈ সিজিব নালাগে, কিন্তু অকণমান গলিলেই হ'ল। এতিয়া মই ইয়াত অকণমান নিমখ দিছোঁ। নিমখ দিলে যিহেতু গলি যায় অকণমান সোনকালে, সেইবাবে মই অকণমান ব্যৱহাৰ কৰিছোঁ। এতিয়া মই আনফালে এটা বাটিত এক চামুচ এয়া ধনিয়া গুড়ি লৈছোঁ, এক চামুচ জিৰা গুড়ি আৰু এয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ, এয়া হৈছে মই ডেৰ চামুচ দিছোঁ। এইটো কিন্তু পেকেটৰ নহয়, হোমমেড হয়। এতিয়া মই অকণমান পানী দিছোঁ, পানী দি লৈ মই এইখিনি অকণমান গুলি লৈ অকণমান সময় ৰাখি থ'ম। এতিয়া যিখিনি পিঁয়াজ বিলাহী সিজি গ'ল সেইখিনি মই এতিয়া মিক্সি বাতি এটাত দিছোঁ, এইখিনি যিহেতু ঠাণ্ডা হৈ গৈছিলে। এতিয়া মই যিখিনি মছলা ৰেডি কৰি ৰাখিছিলোঁ সেইখিনিও মই ইয়াৰ লগত মিহলাই দিছোঁ একেলগে। এইখিনি যিহেতু গুড়া কৰা সেইকাৰণে নিদিলেও হয় মিক্সি বাতিত, কিন্তু মই দি দিছোঁ। এতিয়া মই কেৰাহীখনত আকৌ অকণমান তেল দিছোঁ ইয়াতে। এতিয়া তেল গৰম হোৱাৰ পিছত আপোনালোকে দেখিছে ক'লা জিৰা আৰু নৰ্মেল যিটো জিৰা হয় সেই জিৰা দুয়োটা মই ইয়াত ব্যৱহাৰ কৰিছোঁ আৰু মিক্সিত বাতি লোৱা এই পেষ্টখিনি ইয়াত দি দিছোঁ। আৰু এতিয়া মই ইয়াত প্ৰয়োজন অনুসাৰে হালধি গুড়ি দিছোঁ আৰু প্ৰয়োজন অনুসাৰে দিছোঁ নিমখ, যিহেতু মই অকণমান আগত দিছিলোঁ সেইবাবে মই ইয়াতে অলপ কমকৈ ব্যৱহাৰ কৰিছোঁ। এতিয়া মছলাখিনি মই ভাল ধৰণে ভাজি ল'ম আৰু যিহেতু অকণমান দেখিছে আপোনালোকে ড্ৰাই হৈ গ'লে অকণমান পানী ব্যৱহাৰ কৰিছোঁ যাতে তলত লাগি নাযায়। আৰু মই সদায় কওঁ যে মছলা খুব সুন্দৰকৈ ভাজিব লাগে, সেইধৰণে ভাজিলেহে যিকোনো তৰকাৰী এখন খাবলৈ ভাল হয়, সেইকাৰণে মই এই মছলাখিনি খুব ভালকৈ ভাজি ল'ম। এতিয়া মই যিখিনি গুচাই ৰাখিছিলোঁ মটৰ গুটি আৰু মটৰৰ বাকলিখিনি সেইখিনি মই ইয়াত দি দিছোঁ
আৰু সেইখিনি দিয়াৰ পাছতো কিছু সময় ভাজি ল'ম। এনেধৰণে ভাজি ল'লে খাবলৈ ভাল হয়। যদিহে মই লগে লগে পানীখিনি দি দিওঁ তেতিয়াহ'লে খাবলৈ অকণমান হেকহেকীয়া ভাব লাগে, সেইকাৰণে অকণমান যিকোনো বস্তু দিয়াৰ পাছত অলপ সময় ভাজি ল'ব লাগে। এনেধৰণে মই ঢাকনখন মাৰি কিছু সময় ৰাখি ৰাখি এনেধৰণে অকণমান সময় ভাজি ল'ম। খুব সুন্দৰকৈ হৈ গৈছে। এতিয়া মই ইয়াতেই পানী ব্যৱহাৰ কৰিছোঁ। পানী প্ৰয়োজন অনুসাৰে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, আৰু ইচ্ছা কৰিলে অকণমান সৰহকৈও দিব পাৰে, যাতে মাছৰ টুকুৰাবোৰ যদি ইয়াত দি দিয়া যায় পিছত অকণমান উতল অহাৰ পিছতো ঘন হৈ এনেও আহিব, সেইকাৰণে অকণমান সৰহকৈও ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ প্ৰয়োজন অনুসাৰে। এইখিনি উতল আহিছে, এতিয়া মই ফ্ৰাই কৰি ৰখা মাছকেইপিচ ইয়াত দি দিছোঁ। মই মাছ ফ্ৰাই কৰি লোৱা দেখুওৱা নাছিলোঁ, যিহেতু ফ্ৰাই কৰিব সকলোৱে জানে, সেইবাবে আৰু বেলেগকৈ মাছৰ ফ্ৰাই কৰি দেখুওৱা নাই। জোলখিনি অকণমান ডাঠ হৈ আহিছে, এনেধৰণে মই কিছু সময় উতলিবলৈ দিম, যাতে মাছৰ ফ্ৰাই কৰিলে অকণমান টান হৈ যায় যিহেতু, সেইকাৰণে তাৰ ৰসখিনি যাতে ওলায় তাৰ বাবে অকণমান সময় মই উতলাম কিন্তু। আৰু কিছু সময় উতলাৰ পাছত এতিয়া মই ইয়াত দিছোঁ কেঁচা জলকীয়া এটা কাটি দিছোঁ, আৰু দেখিছে আপোনালোকে ফ্ৰেছ ধনিয়া দিছোঁ। ধনিয়া দিলে খুবেই ভাল লাগে আৰু ছিজনো এইটো ধনিয়া খোৱাৰ। এতিয়া মই ইয়াত ব্যৱহাৰ কৰিছোঁ গৰম মছলা। এই আটাইখিনি মই ভালধৰণে মিলাই লৈ অকণমান 2 মিনিটমান গেছৰ ওপৰত ৰাখিম আৰু তাৰপিছত গেছটো অফ কৰি দিম। এই মাছৰ তৰকাৰী এনেধৰণে বনাই খাই চাবচোন, খুবেই ভাল পাব আৰু মই বিশ্বাস কৰোঁ যে আপোনালোকে কেতিয়াও এই টেষ্ট পাহৰিব নোৱাৰিব। আৰু এয়া আমাৰ মাছৰ তৰকাৰীখন ৰেডি হৈ গৈছে, আৰু এয়া এতিয়া মই উলিয়াই লৈছোঁ চব। এতিয়া মই হৈ যোৱা মাছখিনি উলিয়াই লৈছোঁ এখন প্লেটত, আৰু আপোনালোকে আশা কৰোঁ এই ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ।